শিবসাগৰত আজি চিলিণ্ডাৰ ভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। ৰন্ধন গেছৰ চিলিণ্ডাৰ ভৰ্তি এখন ট্ৰাকে মহতিয়াই নিয়ে ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে এখন স্কুটিৰ ট্ৰাকৰ চালক আহত। শিবসাগৰৰ জাজিত চিলিণ্ডাৰ ভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। শিবসাগৰৰ গৌৰীসাগৰ জাজিত যোৱা নিশা ৰন্ধন গেছ চিলিণ্ডাৰ ভৰ্তিৰ এখন ট্ৰাকে মহতিয়াই নিয়ে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে এখন স্কুটি। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনৰ নম্বৰ হৈছে AH02CC6524। আমগুৰিৰ পৰা জাজিৰ দিশে আহি আছিল ট্ৰাকখন। 61 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত হোটেলৰ ব্যৱসায় কৰি পৰিয়াল পোহপাল দি আহিছিল মইনা গগৈ নামৰ লোকজনে। মইনা গগৈ নামৰ ব্যৱসায়ীজনৰ হোটেল আৰু স্কুটি মহতিয়াই নিয়ে ৰন্ধন গেছৰ চিলিণ্ডাৰ ভৰ্তি ট্ৰাকখনে। ঘটনাত কোনো লোক হতাহত হোৱা নাই যদিও ট্ৰাকৰ চালকজন আহত হৈছে। চলাব নালাগে মানুহজনক এনেকে মই ভাল ডক্তৰলৈ নি আছো। দোকানখন চলাই আছে স্কুটি লৈ লৈ ঘূৰাই লৈ গৈছে ক্ষতি পণ লাগিব দোকানখনক দোকানৰ পইচা পাতিও ইয়াতে আছিলে বন্ধ কৰি এজনে যাব নোৱাৰে অকলে তেওঁৰ লগত গৈছিলোঁ আমগুৰিলৈ ভৰিটো কাৰণে দুদিনৰ মূৰত ড্ৰেছিং কৰিবই লাগে দোকানখন চলাই পিনি তেনেকৈয়ে তেওঁ হেৰি কৰি আছোঁ ট্ৰিটমেণ্ট কৰি আছোঁ কি কয় সিহঁতি ল'ৰাটো গৈছিলে আমগুৰিলৈ তাৰমানে মানুহগৰাকী সিহঁতি ছোৱালীজনী ঘৰতে থৈ পিনি তাৰপিছতে তাৰ ভাগৰ ভৰিটো ড্ৰেছিং কৰি থাকিব লাগে ভৰিটো হেৰি আজি অলপ দিনৰ আগত ভাঙি গৈছিলেহে দোকানখন বনাই লৈছিলেহে আকৌ এতিয়া স্কুটিখনো তাৰমানে তাৰ এতিয়া বেমাৰীটো অনা নিয়া কৰিবলৈ স্কুটিখন নাই তাৰমানে গেছৰ আঙুলিটো তাৰমানে ডাঙৰ হেৰি যদিও নাজানো আৰু বহুত টকা তাৰমানে আঙুলিটোৰ লগতে খৰচ কৰি আছে নি থাকে আৰু তাৰ শিৱসাগৰৰ পৰা ফৰহান দাসকৰ ৰিপৰ্ট বেকি এক্সপ্ৰেছ।